Motor ni saat tinggi itulah hawa naga aro ki lei lei se se lei lei se se motor ni saat tinggi itulah hawa naga aro ki lei lei se se lei lei se se কে তেও কাখলে যাবলে বিচাৰিছো যে ইতিমধ্যে আপোনালোকে দুটা ইটা কথা স্পষ্ট কৰি দিছে যে কি কাৰণত এই পৰ্যন্ত বনিয়া নামৰ জি গৰাকী পুলিচ আৰু কিতাও কৰিছৰ নহয় প্ৰদীপ বনিয়া যিজন ব্যক্তি আছে কে প্ৰদীপ বনিয়া যিজন আৰক্ষী তেও আমি দেখা না পালো আপুনি লেখা পালে নে কোনা লেখা পোৱা নাই যিজন ব্যক্তিয়ে গুলিবিত কৰিছে সদা আননমিছা লগত ৰাখে বৰ্ণা দিয়ে তেও নিজে ইমানখিনি এলিগেশন আনা পিছতো তেও আজি লেখা তেও আমাৰ লেখা পোৱা নাই তেও কাইলে বৰ মুৰত বলা ঘাট পাইছিলে কত বল হস্পিটেল আহিব লাগিছিল নাই তেও হস্পিটেল হেভি হ'ব লাগিছিল নাই যদি তেও এডমিটে হোৱা নাই আমি সুৰাং সুৱা খবৰ পা গম পাইছো হস্পিটেল কৰ্তৃপক্ষ গম পাইছো তেওঁলোকে হাজিৰ কৰোৱা নাই প্ৰতিবনিয়া আৰু মোক উপ আৰক্ষী অধীক্ষকে কৈছে তেওঁ কৈছে যে আমি 7টা 50 কথা হৈ গ'ল লগত লৈ বোলে তেওঁলোকে বোলে মেডিকেল স্কোৱাৰ বোলে আঠটা আজৰি বোলে 7টা মানুহক আজৰি হৈ গ'ল আৰু 7টা মানুহ যেতিয়া আছিলে এটা মানুহক গোপা মাৰি ধৰিব নোৱাৰিলে নাই কিহৰ আৰক্ষী তেওঁলোক লাঠিৰে কোবাওক যদি ভুল কৰিছে লাঠিৰে কোবাওক তেওঁলোকক গপা মাৰি ধৰক কাৰাগৰ নিক্ষেপ কৰক তেওঁলোকক কেছ উজু কৰক কিন্তু গুলিবিদ্ধ কৰক আৰু কি অপসংস্কৃতি তেওঁলোকে পাইছে এই অপসংস্কৃতি সহ্য কৰা নহ'ব যদি আচল অৰ্থত ডাক্স ব্যৱসায়ীসকলক মাৰিছে স্বাগতম জনাই আছিলোঁ প্ৰত্যেক দিনে আমি ধন্যবাদ জনাই আছিলোঁ আগৰ যিখিনি ডাক্স ব্যৱসায়ী গুলিবিদ্ধ কৰিছে ন্যায্য আছে কিন্তু সঁচাই মাৰিছে গুলিবিদ্ধ কৰিছে কিন্তু এইজন নিৰীহৰ ব্যক্তি আছিলে এই ল'ৰাটো টিউচন কৰি খায় ঘৰৰ বাহিৰত ড্ৰাগছ অধ্যক্ষিত অঞ্চলত মাৰা নাই ঘৰৰ পৰা 100 মিটাৰ 100 মিটাৰ ক্ষমা কৰিব 20 মিটাৰ মানে আঁতৰত মাৰিছে ঘৰৰ পদূলিৰ সন্মুখত গুলি বিদ্ধ কৰাইছে এই ল'ৰাটোক ঘৰৰ সন্মুখত ড্ৰাগছ লৈ যাব সেই ঘটনাটোৱে ল'ৰাটো যেতিয়া গৈ আছিলে বাইকত 7-8জনমান ল'ৰা আছিলে 7-8জন মানুহ আছিল চিভিল ড্ৰেছত এজন ল'ৰাক মাৰধৰ কৰি আছিলে মাৰধৰ কৰি থকা অৱস্থাত সেই ল'ৰাজন যেতিয়া গৈছে সেই ল'ৰাজন যেতিয়া গৈ পেলাই সুধিছে কিয় মাৰধৰ কৰিছে নাজানে চিভিল ড্ৰেছত পুলিচটো নাজানে মই চিভিল ড্ৰেছত পুলিচ বুলি গম পাব নেকি সুধিছে তেতিয়া সোধোতে তেওঁ উত্তৰ দিছে বেয়া কথাৰে মাক আৰু গালি পাৰি পেলাই তই ইয়াৰ পৰা যা ওলাই যা এনেকুৱা ধৰণৰ দিছে সি তাক উভতি ধৰিলে কিয় মোক এনেকৈ কৈছে মোক সেই তৰ্কাতৰ্কি লগাৰ পিছত গুলিবিদ্ধ বাইক পৰা চুচুৱাই আনি প্ৰদীপ বনিয়াই গুলিবিদ্ধ কৰাইছে গুলিবিদ্ধ কৰোৱাৰ পিছত ড্ৰাগছৰ কণ্টেইনাৰ পকেটত সোমোৱাইছে মদৰ হেৰি সোমাই গাড়ী পৰা ওলাই মদৰ দ্ৰব্য হেৰি কৰাইছে এনেকুৱা ধৰণৰ উত্তৰ প্ৰদেশত মানে উত্তৰ প্ৰদেশৰ বিহাৰৰ যি ধৰণৰ নাটকীয় কাণ্ডবিলাক ঘটে নাটকীয় কাণ্ডবিলাক নগাঁৱত ঘটিছে কাইলৈ পৰিলে মোৰ যদি গুলি তৰ্কাতৰ্কি লাগিব ড্ৰাগছৰ কণ্টেইনাৰ সোমাব ল'ৰাজনক মৰিগাঁও চেণ্ডিকেটৰ সন্মুখত আঁঠু কাঢ়িবলৈ দিয়ে ট্ৰেফিক আহিছে আমি কেছ উজু কৰিছোঁ ট্ৰেফিক আহিছে আঁঠু কাঢ়িবলৈ দিছিলে সম্পূৰ্ণ মই মতালি চলিছে তেওঁলোকে অলপ ভাল কাম কৰি পেলাই মূৰত পাগুৰ ধৰি ধৰিলে অসমতে মূৰত ধৰিলে এতিয়া ভাবিলেগে আমি চব ভাল বেয়া বেয়া কাম কৰোঁ ভাল কামে বুলি ৰাইজে ক'ব সেইটো নচলিব নহয় ভাল কামক ভাল কাম বুলি ক'ম বেয়া কামক বেয়া বুলি ক'ম এইটো বেয়া কাম কৰিছে তেওঁলোকে ইয়াৰ ন্যায্য লাগিব কিন্তু ইয়াৰ ন্যায্য লাগিব।